যেমি কি আপনার জাঁনি অ্যান্ড মা এজুকেশন ডিপার্টমেন্ট তরফ যে জুনিয়র মেড ক্লা ইলেভেন এবং টুয়েলভপ্রে স্কলারশিপ বাহারছি সেইপাঁপি আপনার কমিটি অনলাইন রে আবেদন করে পে কিন্তু পুরা প্রোসে আজ আপনার এই ভিডিও মাধ্যমে দেখা পাইবে না টাইম ওয়েস্ট করে চালু স্টার্ট করা আজ ভিডিও সেই আপনার মোবাইল ফোন হোক কিংবা কম্প্যুটারে হোক যেকোন গোটে ব্রাউজর যাই সর্চ করত ওড়িশা স্কলাৰশিপ ওড়া স্কলাৰচিপ লিখি সৰ্চ কলপেৰে আপোনাৰ এই যে প্ৰথম লিংকটিছে আপোনাৰ তাৰিখে ক্লিক কৰোঁ যেতিয়া আপোনাৰ সেই ক্লিক কৰিব আপোনাৰ আজি যি ষ্টেট স্কলাৰিপা গভৰ্ণমেণ্ট অফ ওড়াৰ অফিচিয়েল ৱেবচাইটু যোন ৱেবচাইট্টি হ'ব সকলাৰশপ্ড ডট ওড়া ডট জি ভি ডট ইন এই ৱেবছাইটৰ লিংকটো আপোনালোক ডিছক্ৰিপশনৰে দিছি আপোনাৰ সেইটো বিচাৰে ডাইৰেক্ট এই ৱেবছাইটটো আচপাৰিব এঠা কচিলা এই আপোনাৰ প্ৰথমে আপ্লাই স্কলাৰশিপ্ৰ ক্লিক কৰোঁ তাৰপৰা এঠাইৰে আপোনালোক সমস্ত স্কলাৰচিপ শ' কৰিব যেমন কি এখানে আমার যে স্কুল অ্যান্ড মা এজুকেশন ডিপার্টমেন্ট তরফ জুনিয়র মেট ক্লা ইলেভেন এবং টুয়েলভ স্কলারশিপ রয়েছে সেই থেকে জেনে ক্যাডিডেটস এসসি ক্যাণ্ডিডেটস এস টি ও বিসি এসিবি এবং ইবি সি পিলা বি চাইলে আবেদন করে পে সমস্ত ক্যাটেগরি পিলা চাইলে স্কলারশিপ আবেদন করেপারে তে স্কলাৰচিপ এপ্লাই ষ্টাৰ্ট হ'ল পাঁচ অক্টোবৰ দুই হাজাৰ তেইছটো আৰু এতিয়া লাষ্ট ডেট বা এণ্ড ডেট হ'ব পোন্ধৰ নৱেম্বৰ দুই হাজাৰ তেইছ যদি আপোনাৰ ইয়াৰ ইলজিবিলিটি ডিটেলছ চেক কৰিব আপোনাৰ ভিউ ইলবিলিটি ক্লিক কৰি চেক কৰি পাৰিব তাৰপিছত এতিয়া ইজিবিলিটিছ বিষয়ে গোটেই চপাৰেট ভিডিঅ' আমাৰ চেনেল পূৰ্বৰ অপলোড হৈছাৰিছে আপোনাৰ চাইলে এই বটনৰে ক্লিক কৰি দেখি পাৰি চেক কৰি চাৰিলাতে আবেদন কৰিব আপোনাক প্ৰথমে এঠাই ৰেজিষ্ট্ৰেচন কৰিব পাৰিব সেইপাই আপোনাৰ ৰেজিষ্ট্ৰেচন উপ ক্লিক কৰোঁ ତା'ପରେ ଏଇଟାକୁ ଆପଣ ସିଲେକ୍ଟ କରି ଆଇ ଏଗ୍ରି କରିଦିଅନ୍ତୁ ଦେନ୍ ପୁଣି ଥରେ ଟିକ୍ କରି ପ୍ରସିଡ୍ ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ତା'ପରେ ଆପଣଙ୍କ ସାମ୍ନାରେ ଷ୍ଟୁଡେଣ୍ଟ ରେଜିଷ୍ଟ୍ରେସନ୍ ଫର୍ମଟି ଓପନ୍ ହେଇଯିବ ଏଠାରେ ପ୍ରଥମେ ଷ୍ଟୁଡେଣ୍ଟ ଆଧାର ନମ୍ବର ଜାଗାରେ ଆପଣଙ୍କର ଆଧାର ନମ୍ବରଟି ଦିଅନ୍ତୁ ଆଧାର ନମ୍ବରଟି ଦେଇସାରିଲା ପରେ ଆପଣ ସିମ୍ପ୍ଲି ଭେରିଫାଏ ଉପରେ କ୍ଲିକ୍ କରିଦିଅନ୍ତୁ ଯେମିତି ଆପଣ ଭେରିଫାଏ ଉପରେ କ୍ଲିକ୍ କରୁଛନ୍ତି ଆପଣଙ୍କର ଆଧାର କାର୍ଡ଼ ସହିତ ଲିଙ୍କ୍ ଥିବା ମୋବାଇଲ୍ ନମ୍ବରକୁ ଗୋଟିଏ ଓଟିପି ଯିବ ସେହି ଓଟିପିଟିକୁ ଆପଣଙ୍କୁ ଦଶ ମିନିଟ୍ ଭିତରେ ଏଠାରେ ଏଣ୍ଟର ଓଟିପି ଜାଗାରେ ଦେବା ପାଇଁ ପଡ଼ିବ অ' টি পি দি সাৰিলাতে আপোনাৰ চিম্পলি ভেৰিফাই উপৰি ক্লিক কৰি দিয়ক তথাপি আপোনালোকৰ আধাৰ নম্বৰটি চক্সেছুুলি ভেৰিফাই হৈ যাব এমি আপোনালোক গ্ৰীন কালৰ টিকমাৰ টি শ' কৰ আধাৰ নম্বৰটি আপোনাৰ ভেৰিফাই হ'লপৰা ষ্টুডেণ্ট নেম জাগে আপোনাৰ নাম টি অট'মেটিক আছিল যাব সৈতে আপোনাৰ ডেট অফ বাৰ্থ জেণ্ডৰ টি শ' কৰোঁ এঠাৰে আপোনালোক কৰি ৰখুচি কি যদি আপোনাৰ আধাৰ কাৰ্ডৰ কিছু ভুল ৰৈছে সেইবোৰ আপোনাৰ প্ৰথমে সংশোধন কৰি এঠাই আবেদন কৰোঁ আৰু তাচত যেমি আপোনাৰ আধাৰ কাৰ্ডেৰে মোবাইল নম্বৰটি লিংক থোৱা নিহাতি আৱশ্যক নহ'লে আপোনাৰ এঠাই ৰেজিষ্ট্ৰেচন কৰি পাৰিব নাই ତା'ପରେ ଆପଣ ତଳକୁ ଆସନ୍ତୁ ଏଠାରେ ଆପଣଙ୍କୁ ଆପଣଙ୍କର ମୋବାଇଲ ନମ୍ବରଟି ଦେବା ପାଇଁ ପଡ଼ିବ ଯଦି ଆପଣଙ୍କର କୌଣସି ଅଲ୍ଟରନେଟିଭ୍ ମୋବାଇଲ୍ ନମ୍ବର ଅଛି ତା'ହେଲେ ଏଠାରେ ଆପଣ ଦେଇପାରନ୍ତି ନହେଲେ ଏଠାରେ ଆପଣ ୟେସ୍ କଲା ପରେ ଆପଣଙ୍କର ସେହି ନମ୍ବରଟି ବି ଅଲଟରନେଟିଭ୍ ମୋବାଇଲ୍ ନମ୍ବର ହୋଇଯିବ ତା'ପରେ ଆପଣଙ୍କର ଗୋଟିଏ ଭ୍ୟାଲିଡ୍ ଇମେଲ୍ ଆଇଡ଼ି ଦିଅନ୍ତୁ ଇମେଲ୍ ଆଇଡ଼ି ଦେଇ ସାରିଲା ପରେ ଆପଣଙ୍କ ଏଠାରେ ଗୋଟିଏ ପାସୱାର୍ଡ଼ କ୍ରିଏଟ୍ କରିବା ପାଇଁ ପଡ଼ିବ ତ ଆପଣଙ୍କ ଇଚ୍ଛା ଅନୁସାରେ ଆପଣ ଏମିତି ଗୋଟିଏ ପାସ୍ୱାର୍ଡ଼ ରଖନ୍ତୁ ଯେମିତି ସେଥିରେ କ୍ୟାପିଟାଲ୍ ଲେଟର୍ ସ୍ମଲ୍ ଲେଟର୍ ନେମ୍ ନମ୍ବର ୱିଥ୍ ସିମ୍ବଲ୍ ଯେମିତି ଥିବ ଏବଂ ସେଇଟା ଆପଣଙ୍କର ଏଇଟ୍ ରୁ ଟ୍ୱେଣ୍ଟି କ୍ୟାରେକ୍ଟର ଭିତରେ ହେଇଥିବା ଆବଶ୍ୟକ ଯେମିତି ଆପଣ ଏକ୍ଜାମ୍ପଲ୍ରେ ଦେଖୁଛନ୍ତି ସେହି ଟାଇପ୍ରେ କିନ୍ତୁ ଆପଣଙ୍କ ଇଚ୍ଛା ଅନୁସାରେ ଆପଣ ପାସ୍ୱାର୍ଡ଼ଟି ଦେଇଦିଅନ୍ତୁ ଦେନ୍ ସେହି ସେ ସେମ୍ ପାସ୍ୱାର୍ଡ଼ଟି ଆପଣ ପୁଣି ଥରେ କନଫର୍ମ ପାସ୍ୱାର୍ଡ଼ ଜାଗାରେ ଦେଇଦିଅନ୍ତୁ ଏ ସମସ୍ତ ଡିଟେଲ୍ସ ଦେଇସାରିଲା ପରେ ଏବେ ଆପଣ ରେଜିଷ୍ଟର୍ ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ଯେମିତି ଆପଣ ରେଜିଷ୍ଟର୍ ଉପରେ କ୍ଲିକ୍ କରିବେ ଏଠାରେ ଆପଣଙ୍କର ରେଜିଷ୍ଟ୍ରେସନ୍ ପ୍ରୋସେସ୍ଟି ସକ୍ସେସ୍ଫୁଲି ହୋଇଯିବ ତା'ପରେ ଆପଣ ସିମ୍ପ୍ଲି ଲଗ୍ଇନ୍ ଉପରେ କ୍ଲିକ୍ କରିଦିଅନ୍ତୁ নহ'লে বি আপোনাৰ ৰেজিষ্ট্ৰেছন কৰি চাৰিলা চে আপোনাৰ লগ ইন কৰি আৱেদন কৰি পাৰিব তাৰপিছত ৰেজিষ্ট্ৰেচন কৰি চাৰিলাপেৰে আপোনাৰ লগ ইন কৰি আৱেদন কৰিব এঠাৰে আপোনাৰ লগিন উপ ক্লিক কৰোঁ তাৰপৰা ষ্টুডেণ্ট লগিন উপ ক্লিক কৰি দিয়ন্তু যেমিতি আপোনাৰ ষ্টুডেণ্ট লগিন উপ ক্লিক কৰোঁ আপোনাৰ স্থানে সেই লগিন পেজ টি চ' কৰিব এঠাইৰে আপোনাৰ ইউনিক নম্বৰ কি বা আধাৰ নম্বৰ দি আপোনাৰ লগ ইন কৰি পাৰিব তাৰপৰা আপোনাৰ পাছৱৰ্ড টি আপোনাৰ দিয়ক যোন পাছৱৰ্ড টি আপোনাৰ ৰেজিষ্ট্ৰেচন টাইমে ক্ৰিয়েট কৰিলে যদি পাছৱৰ্ড টি আপোনাৰ ভুনি যায় তহ'লে এঠাই আপোনাৰ ফৰৱৰ্ড পাছৱৰ্ড উপ ক্লিক কৰি আপোনাৰ সেই পাছৱৰ্ডটো ৰিছেট কৰি পাৰিব আপোনাৰ এঠাইত গোটেই মেথ শ' কৰোঁ কি আপোনাক সলভ কৰি এই টাইপ কৰিব পাৰিব যেমিতিকি আম কেছাৰে দিয়া যায় এইট ইণ্টু ফাইভ ইকুৱা কেতেই আমি এঠাইত তই টাইপ কৰা ফৰ্টি তাৰপৰা আপোনাৰ চিম্পলি চাইন ইন উপেৰে ক্লিক কৰি দিয়ন্তু যেমি আপোনাৰ ইন উপে ক্লিক কৰো এই আপোনাৰ লগ ইন হৈ যাও আপোনাৰ ডাছবোৰ্ড টি কি কৰোঁ এঠাইৰে যদি আপোনাৰ বহুদিন পূৰ্ব ৰেজিষ্ট্ৰেছন কৰি আপোনাৰ আধাৰ কাৰ্ডেৰে কোনো অপডেট বা কৰেকচন কৰিলে ত'লে এঠাই আপোনাৰ ভেৰিফাই উপৰি ক্লিক কৰি অ' টি পি জৰিয়তে আপোনাৰ আধাৰ নম্বৰটো এঠা ভেৰিফাই কৰি পাৰিব আপোনাৰ আধাৰ কাৰ্ডৰ সমস্ত ডিটেইলছ পুনি থাকে অপডেট হৈ যাব তাৰপৰা এঠাইৰে আপোনাৰ চাইলে ভিউ ৰো আপ্লিকেশ্যন উপে ক্লিক কৰি আপোনাৰ স্কাৰশিপটি ৰউ কৰি পাৰিব যিহেতু আমি নোৱা আবেদন কৰিবলৈ চাহু সেইপাই আপ্লাই স্কলাৰশিপ ক্লিক কৰা দেন তাৰপৰা আপোনাৰ সামান্য স্কলাৰিপ এপ্লিকেশ্যন ফৰ্ম টি ওপন হৈ যাব এঠাইৰে আপোনাৰ একাডেমিক ইয়ৰ আপোনাৰ দুই হাজাৰ তেইছ চৌবিছ চুজ কৰোঁ তাৰপৰা ডিপাৰ্টমেণ্টে আপোনাৰ ক' স্কাৰশিপ আবেদন কৰিবৰ ডিপাৰ্টমেণ্টু চুজ কৰ আমি এঠাইৰে স্কুল এণ্ড মাছ এজুকেশ্যন ডিপাৰ্টমেণ্টু চুজ কৰিব তাৰপৰা স্কিম জাগে আপোনালোকৰ সেই স্কলাৰশিপ টি চুজ কৰোঁ জুনিয়ৰ মেৰিট ক্লাছ ইলেভেন টু টুৱেল্ভ দেন বেচিক ইনফৰমেচন চেকচনৰে আপ্লিকেণ্ট নেম জাগে আপোনাৰ নাম টি চ' কৰ দেন কাটেগৰী আপোনাৰ কেটেগৰ ক'ৰ জেনেল কি এছ চি কি এছ টি কি বি চি এছ চি বি চি কি ই আপোনাৰ এই চুজ কৰুজাৰপৰা আপোনৰ জেণ্ডৰ টি অট'মেটিক শ' কৰি থাকিব দেন ৰিলিজন টি আপোনাৰ ক' হিন্দু কি মুছলিম কি খ্ৰীষ্টিয়ান সেই আপোনাৰ চুজ কৰ আপোনালোকৰ ডেট অফ বাৰ্থ আধাৰ নম্বৰ মোবাইল নম্বৰ অল্টৰনেট মোবাইল নম্বৰ ইমেল আই ডি টি অট'মেটিক শ' কৰি থৈ শ' নকৰ আপোনালোকৰ এই চবাৰ দেন ফাদৰ্ছ নেম জাগে আপোনাৰ বাপা নাম টি দিয়া এদৰ্ছ নেম জাগে আপোনাৰ মা নাম দে তাৰপৰা এটি আপোনাক গোটেই পাছপোৰ্ট সাইজৰ ফট' অপলোড কৰিব পাৰিব ফট'টি আপোনাৰ অপলোড কৰবে সেই ফটৰ সাইজ টি ৰছে শেহে কে বি শে কে বিষে কৰি আপোনাৰ চিম্পী চুজ ফাইল ক্লিক কৰি আপোনাৰ সেই ফট'টি অপলোড কৰি দিয়ক তাপরে তলক আসতো তলে আপন দেওয়া এড্রেস ইনফর্মেশন এটি প্রথমে আপনার ডিস্ট্রিক্ট নেমটি সিলেক্ট করু তাপরে আপনার ব্লক নেম দেবে দেন আপনার জিপি বা গ্রাম পঞ্চায়েত বা ওয়ার্ড কন দেবে তাপরে আসলা ভিলেজ বা আপনার গাঁ নাামটি সিলেট করতো দে আপনার পিনকোডটি টাইপ করে সারা পরে আপনার পুরা এড্রেসটি আপনার চাইলে এখানে টাইপ করে পেতে এট পোস্ট ভাইয়া পিএস যা বি সেসব আপনার দিও তাপরে আপনার সিম্পলি নেক্সট উপরে ক্লিক করে দিবু দেন নেক্সট এবেডে আপোনাক আপোনাৰ এজুকেচনা কাালিফিকেশ্যন ডিটেইলছ দিব পাৰিব টেন্থ বা মেট্ৰিক টি আপোনাৰ আনুৱেল কে চপ্লিমেণ্ট্ৰিছে সেইটোৱে আপোনাৰ প্ৰথমে চুজ কৰোঁ দেন কোৰ্চ জাগে আমি এস চুজ কৰিব তাৰপৰা বোৰ্ড আপোনাৰ মেট্ৰিক বোৰ্ড ক' সেইটি আপোনাৰ চুজ কৰোঁ তো আমি বি এছ চি ওড়িশা চুজ কৰিব দেন পাচিং ইয়াৰ জেগাৰে আপোনাৰ ক'ৰবাৰ মেট্ৰিক পাছ আউট হৈছিল সেইটি আপোনাক দাবী পাৰিব তাপেৰে আপোনাৰ মেট্ৰিক বা টেন্থৰ ৰোল নম্বৰটি আপোনাৰ এঠাই দিয়া ৰোল নম্বৰটিচাৰি আপোনাৰ যেতিবা মাউজ টু বাহাৰে ক্লিক কৰিব আপোনাৰ মাৰ্কগুড়িক অট'মেটিক আিযিব আপোনাৰ চেক কৰি দিয়ক আপোনাৰ সেই মাৰ্কগুড়িক ঠিক অঁ কি নাই এঠাৰে আপোনাৰ ট'টাল মাৰ্ক সৈতে চিকিউৰ্ড মাৰ্ক আৰু কেতিয়া পৰচেণ্টেজ অঁ সেইটাই আপোনাক স্' কৰি আপোনাৰ টেন্থৰ চাৰ্টিফিকেট বা মাৰ্কশিট আপোনাৰ এঠাই ব্ৰাউজ উপ ক্লিক কৰি অপলোড কৰি পাৰিব তপেৰে আপোনাক কৰেণ্ট এজুকেচন ইনফৰ্মেচন দাবী পাৰিব এব আপোনাৰ ক' পঢ়িছিল তাৰ ডিটেইলছ আপোনাৰ এঠাই দেমি প্ৰথমে ইনষ্টিটিউট টাইপে আপোনাৰ সাম চণ্ডৰে পঢ়ুচুকে নন সামছ সেইটি আপোনাৰ প্ৰথমে চিলেক্ট কৰোঁ যদি আপোনাৰ সামছ অণ্ডৰে পঢ়ু ত' আপোনালোকৰ যি এ বা কমন আপ্লিকেশ্যন ফৰ্মিছে তাৰ য়ুনিক ৰেফাৰেন্স নম্বৰ বা বাৰকোড নম্বৰটি আপোনাৰ এঠাই দিয়েটাকি আপোনাৰ প্লছ টু পঢ়িব ফৰ্ম এপ্লাই কালে পেলাই তো সেই বাৰকোড নম্বৰটি আপোনাৰ এইচাৰিলে আপোনাৰ যেতিয়া মাউছ টিক বাহিৰে ক্লিক কৰোঁ আপোনালোকৰ কাৰেণ্ট এজুকেচন ক্লাফিকেশনৰ ডিটেইলছ এঠাই আচিব যেমিতিক আপোনাৰ সেই কলেজৰ ডিষ্ট্ৰিক্ট ব্লক ইনষ্টচুট নেম নেচৰ অফ কোৰ্চ আপোনাক চুজ কৰিব পাৰিব জেনেৰেল কে চেল্ফ ফাইনান্স তাপেৰে আপোনৰ কোৰ্চ ক'ত সেইটোৱে আপোনাৰ চিলেক্ট কৰোঁ প্লছ টু আপোনাৰ ব্ৰাঞ্চ ষ্ট্ৰিম ট্ৰেড ক' আপোনাৰ এই দিয়া তাৰপৰা এঠাৰে আপোনাক কোৰ্ছ ইয়াৰ চুজ কৰিব পাৰিব আপোনাৰ ক'ৰ ইয়ৰৰে পঢ়ুচ্ছ যদি আপোনাৰ ফাষ্ট ইয়ৰ পঢ়ুচোন ত' আপোনাৰ ফাৰ্ষ্ট ইয়ৰ চুজ কৰকেণ্ড ইয়ৰৰে পঢ়োঁতে আপোনাৰ ছেকেণ্ড ইউজ কৰবে যদি আপোনাৰ প্লছ টু ফাৰ্ষ্ট ইয়াৰ হৈ থাকে তহ'লে এঠাই আপোনালোকৰ টেন্থৰ কোৰ্চ ইয়ৰ পাৰ্চিং ইয়াৰ টোটাল মাৰ্ক ৱিথ পৰেণ্টেজ আপোনালোক এঠাইৰে শ' কৰিব তা সৈতে আপোনালোকৰ সেই টেনথৰ মাৰ্কশিটৰ পি ডি এফ টিক আপোনাৰ অপলোড কৰি পাৰিব এদিন আপোনাৰ প্লছ টু চেকেণ্ড ইয়ৰ হৈ থাকে ত'লে আপোনালোক এঠাইৰে প্লছ টু ফাৰ্ষ্ট ইয়ৰৰ পাছ ইয়ৰ ট'টাল মাৰ্ক চিকিউৰ্ড মাৰ্ক আৰু পৰচেণ্টেজ টি দাবী পাৰিব তা সৈতে আপোনালোকৰ সেই মাৰ্কচিট চাৰ্টিফিকেট এঠাইৰে অপলোড কৰিব পাৰিব তো এইবোৰ এই আপোনাৰ দুইটিনি ৰচিছে যোনটাকি হ'ব এডমিছন বা ৰেজ্ৰেছন নম্বৰ কাৰেণ্ট ইয়ৰ আপোনাৰ যদি প্লছ টু ফাৰ্ষ্ট ইয়ে পঢ়ুচোন তেল আপোনালোকৰ সেই ফাৰ্ষ্ট ইয়ৰৰ ৰেজিষ্ট্ৰেচন নম্বৰ বা এডমিছন নম্বৰটাৰে দিয়া তাপেৰে আপোনাৰ এডমিছন ডেট আপোনাৰ চিলেক্ট কৰোঁ যদি ৰি আডমিছন হৈ থাকে ত' সেই ৰডমিছন ডেট টি আপোনাক চুজ কৰিব পাৰিব সমস্ত ডিটেইলছ দিপেৰে আপোনাৰ নেক্সট উপে ক্লিক কৰি দিয়ক দেন অ'কে অকে কলপ আপোনালোকৰ নেক্সট ডেপ্ট আছিল ইজিবিলিটি ইনফৰ্মেচন ইলিজিবিলিটি ইনফৰ্মেচনৰ আপোনালোক কিছু ডকুমেণ্টৰ ডিটেইলছ দাবী পাৰিব যেমিতিকি আপোনালোকৰ ইনকম চাৰ্টিকেট ৰেচেন্স চাৰ্টিফিকেট আৰু কলেজ আই ডি কাৰ্ডৰ ডিটেলছ আপোনালোকে দিব আৰু যদি আপোনালোকৰ এছ টি এছ টি কি অদৰ কাষ্ট হৈ থাকিব ত' আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটৰ ডিটেলছ বি আপোনাক এঠাই দাবী পাৰিব সেই সমস্ত ডকুমেণ্ট এই অপলোড কৰিব জেনেৰেল কাষ্ট এতিয়া আপোনাক কোনো কাষ্ট চাৰ্টিফিকেট অপলোড কৰিব পাৰিব নাই ত সেইভ এঠাৰে আমাৰ প্ৰথম ডকুমেণ্ট ৰ ইনকম চাৰ্টিফিকেট এটি আপোনাক ইনকম চাৰ্টিফিকেট নম্বৰটি দিব পাৰিব দেন ফেমিলি ইনকম কেতেই আপোনাৰ ঠাই দাবী পাৰিব যোন আপোনালোকৰ পূৰ্বৰ ইনকম চাৰ্টিফিকেট মেনচন ৰখি আপোনাৰ দিয়া তাৰপৰা আপোনাৰ সেই ইনকম চাৰ্টিকেট ইছ্যু কৰিম টিঠাৰে টাইপ কৰিবে আৰুমি ই অথৰিটি কি আপোনাৰ ঠাইত চিলেক্ট কৰোঁ দেন ইছু ডেট তেচব আপোনালোকৰ সেই ইনকম চাৰ্টিফিকেটৰ মেনচন থাকি আপোনাক তাপেৰে আপোনালোকৰ সেই যি ইনকম চাৰ্টফিকেট আপোনাৰ এঠাইৰে ব্ৰাউজ উপে ক্লিক কৰি অপলোড কৰি দিয়ক ইনকম চাৰ্টিকেটৰ সাইজি ৰ মাকিসাম ৱান এম বি পি ডট্ৰাণ অপলোড কৰি পাৰিব ইনকম চাৰ্টফিকেট আৰু তাৰ আপোনাৰ যি ডকুমেণ্ট বি আপোনাৰ অপলোড কৰোঁ তাৰ সাইজি ৰ মেক্সাম ৱান এম বি পি ডি এফ ফৰ্মট কৰি আপোনাৰ অপলোড কৰি পাৰিবি আপোনাৰ যি ৰেচেন্স চাৰ্টিফিকেট ৰম্বৰটি আপোনাৰ দিয়ন্তুকেট কিছু কৰিলে তাৰ নামে ইছুই অথৰিট নেম দে ইছু ডেট জেগাৰে কেট্ৰে আপোনালোকৰ ৰেচেন্স চাৰ্টিফিকেট ইছ্যু হৈছিল সেই ডেট আপোনাক মেনচন কৰিব পাৰিব ৰেচেন্স চাৰ্টিফিকেটটো দেখি আপোনালোকৰ এইবোৰ ডিটেইলছ আপোনাৰ দিয়া সেই ৰেচিডেন্স চাৰ্টিকেট টি ওৱান এম বি পি ডৰ্টে কৰি ব্ৰাউজ ক্লিক কৰি অপলোড কৰি দিয়া আপোনাক কলেজ আইডি কাৰ্ডৰ যি ৰেজ্ৰেচন নম্বৰ টি দিয়া সেই আপোনাক এঠাইত দাবী পাৰিব দেন আপোনালোকৰ সেই কলেজ আইডি কাৰ্ড কান এম বি ফৰ্ম ব্ৰাউজ উপে ক্লিক কৰি অপলোড কৰি দিয়ক এইচু ডিটেইলছ দি নেক্সট ক্লিক কলপেৰে দেন অকে তাপর স্টেপে আপনার ব্যাঙ্ক আকাউন্ট ইনফর্মেশন দেওয়া পড়ব প্রথমে আইফিএসি কোড জায়গায় আপনার সেই ব্যাঙ্কর যে আইপি সি কোডটি সেইটা আপনার দিওত যদি আপনার আইফিএসি কোডটি আপনার জা না গেট আইফি কোড উপরে ক্লিক কলাপরে এটার আপনার ব্যাঙ্ক নেম চুজ করবে তাপরে ডিস্ট্রিক্ট নেমটি চুজ করে আপনার সচস উপরে ক্লিক কলাপরে এখানে আপনার সেই ডিস্ট্রিক্ট্র সমস্ত ব্রাঞ্চ নেম সো করছি আপনার কেউ ব্যাঙ্ক ব্রাঞ্চটি সেইটা আপনার সিলেক্ট করতো আপনার ব্রাঞ্চ নেম উপরে ক্লিক কলাপরে ଆପଣଙ୍କର ସେ ଯେଉଁ ଆଇପିସି କୋଟିସ୍ ସେଇଟି ଆପଣଙ୍କର ଏଠାରେ ଆସିଯିବ ତା' ସହିତ ଆପଣଙ୍କର ବ୍ୟାଙ୍କ ନେମ୍ ଏବଂ ବ୍ୟାଙ୍କ ବ୍ରାଞ୍ଚଟି ଆପଣଙ୍କଠାରେ ଶୋ କରୁଥିବ ତାପରେ ଆପଣଙ୍କର ଏକାଉଣ୍ଟ ହୋଲ୍ଡର୍ ନେମ୍ ଜାଗାରେ ଆପଣଙ୍କର ନାମ୍ଟି ଟାଇପ୍ କରନ୍ତୁ ତା'ପରେ ଆପଣଙ୍କର ଏକାଉଣ୍ଟ ନମ୍ବରଟି ଦିଅନ୍ତୁ ବ୍ୟାଙ୍କ ପାସ୍ବୁକ୍ରେ ଦେଖି ଆପଣଙ୍କର ଏକାଉଣ୍ଟ ନମ୍ବର ଠିକ୍ ଠିକ୍ ଦେଇ ସାରିଲା ପରେ ସେହି ସେମ୍ ଆକାଉଣ୍ଟ ନମ୍ବରଟି ଆପଣ ପୁଣିଥରେ ରିଟାଇପ୍ ଆକାଉଣ୍ଟ ନମ୍ବର ଜାଗାରେ ଦେଇଦିଅନ୍ତୁ তেন এটি আপনার সে পচারছি কি আপনার সে একউন্ট নম্বরটি আধার কার্ড সহ লিঙ্ক অিঙ্ক থাই তাহলে আপনি ইয়ে করবে আপনার নো রাখা দিও তা আপনার সে পাসবুকর ফ্রন্ট পেজটি স্কান করে ওয়ান এম বি এবং পিডিএফ ফর্ম্যাটে করে এখানে আপনার ব্রাউজ উপরে ক্লিক করে অপলোড করে দিবু অপলোড করেসারা পরে আপনার নেক্সট উপরে ক্লিক করানু দেন ওকে তাৰপৰা আপোনৰ এপ্লিকেশন টি প্ৰিভ হৈ যাব এঠাতে আপোনাৰ সমষ্ট ডিটিছ চেক কৰি নেকি কি আপোনাৰ সবুকি ঠিক অঁ কি নাই এব আপোনাৰ তলক আচন্তু তাৰপৰা এতিয়া আপোনাক এগ্ৰী কৰিব পাৰিব সবুকি ঠিক কৰি চাৰা পাৰে যদি কিছু ভুল থাকে আপোনাৰ ম'ডিফাই ক্লিক কৰি এডিট কৰি পাৰিব আৰু যদি সবুকিছ ঠিক অঁ তেনে আপোনাৰ কনফৰ্মাৰ ক্লিক কৰি দিয়ক প্ৰচিড টু এপ্লাই দ স্কলাৰচি য়েছ ইএস কলাপরে আপনার সে আপ্লিকেসনটি সকসেসফু সবমিট হয়ে যাবি পরে আপনার স্থানের গোটি আপ্লিকেসন ফর্ম জেনেট হয়ে যাবি সেই আপ্লিকেসন ফর্ম প্রিণ্ট আউট বাহার করে আপনার চাইলে কলেজে আপনার অনলাইন মাধ্যমে স্কলারশিপ আবেদন করে পেবে যদি আপনার ভিডিওটি ভাল লাগে তাহলে আপনার ভিডিওকে লাইক করে দি আপনার সাংবাদ ভিতরে সেয়ার করে জুতো আপনার নয় চ্যানেল সবসক্রাইব করে অল যেত ভিডিও আপনার দেখিপারে ইউ ফর ওয়াচিং